নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল এই ভিডিঅ'টোত আমি আপোনালোকক জনাম যে একৈছ নম্বৰ দিনাখনলৈকে কিমানটা পোৱালিৰ মৃত্যু হ'ল সেই বিষয়ে এই ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব আৰু যদি আপোনালোকে এই চেনেলটোত প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব চাওক বন্ধু বান্ধৱীসকল বৰ্তমানে আপোনালোকে যিখিনি পোৱালি দেখিবলৈ পাইছে এইখিনি হৈছে লোকেল কুকুৰাৰ পোৱালি আৰু ইহঁতৰ বয়স হৈছে একৈছ দিন আৰু এয়া ৰাতিপুৱাৰ সময় আৰু একৈছ নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়ত আমি এই পোৱালিবোৰক দানা পানী খাবলৈ দি দিছোঁ একৈছ নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়ত আমি এই পোৱালিবোৰক লোকেল কুকুৰাৰ কাৰণে যিটো ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছোঁ আৰু লগত প্লেইন পানী খাবলৈ দিছোঁ একৈছ নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়ত আমি এই পোৱালিবোৰক কোনো ধৰণৰ দৰৱ খাবলৈ দিয়া নাই বন্ধু বান্ধৱীসকল একৈছ নম্বৰ দিনাখনলৈকে যদি মৰ্টেলিটিৰ কথা ক'বলৈ যাওঁ তেনেহ'লে এতিয়ালৈ প্ৰায় দুশ নব্বৈটা লোকেল কুকুৰাৰ পোৱালিৰ পৰা বিশটা পোৱালিৰ মৃত্যু হৈছে আমি যিহেতু দুশ নব্বৈটা লোকেল কুকুৰাৰ পোৱালি ভৰাইছিলোঁ আৰু দুশ নব্বৈটা লোকেল কুকুৰাৰ পোৱালিৰ পৰা এতিয়ালৈ মানে একৈছ নম্বৰ দিনাখনলৈকে বিশটা পোৱালিৰ মৃত্যু হৈছে আৰু এই যে বিশটা পোৱালিৰ মৃত্যু হৈছে এই পোৱালিবোৰ কোনো ধৰণৰ বেমাৰত আক্ৰান্ত হৈ মৃত্যু হোৱা নাই এই পোৱালিবোৰ প্ৰথম অৱস্থাৰ পৰাই দুৰ্বল আছিল আৰু দুৰ্বল হোৱাৰ কাৰণে ইহঁতৰ মৃত্যু হৈছে